নিশ্চয়কৈ ভাস্কৰ, আমি তেওঁ ভাষ্য ল'বৰ কাৰণে চেষ্টা কৰিছোঁ, কিন্তু এই মুহূৰ্তলৈকে তেওঁ তদন্তৰ খাতিৰত কোনো মুখ খোলা নাই। আমি আকৌ সেই পৰিৱেশটোকে দেখাইছোঁ যে ফায়াৰ পিকেটৰ যিটো যিজন ইয়াত কৰ্মকৰ্তা আছিল তেওঁৰ লগত এই মুহূৰ্তত যিগৰাকী আই জি পি আৰু আৰক্ষী অধীক্ষক ডিমা হাছাও জিলাৰ আৰু যিগৰাকী এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ তেওঁ এই মুহূৰ্তত আছে, তেওঁলোকে আলোচনাত এই মুহূৰ্তত মিলিত হৈ আছে। কিছু মুহূৰ্তৰ পিছত হয়তো তেওঁলোকে সংবাদ মাধ্যমক সম্বোধন কৰিব, কিন্তু এই মুহূৰ্তত তেওঁলোকে যিটো ঘটনাস্থলী যিটো পৰিৱেশ সেই পৰিৱেশটো তেওঁলোকে পৰ্যবেক্ষণ কৰি আছে। আমি পোনপটীয়াকৈ সামগ্ৰিক পৰিৱেশটো এই মুহূৰ্তত দেখাই আছোঁ আৰু পুৱাৰ ভাগৰ পৰা আমি যিহেতু দেখাইছোঁ যে এই ঘটনাস্থলী ইয়াৰ চৌপাশ ইয়াত গোটেই বস্তুটো তেওঁলোকে তেওঁ এই মুহূৰ্তত পৰ্যবেক্ষণ কৰিছে। কিন্তু আমি এটা কথা কওঁ যে ভাস্কৰ, পূৰ্বেও কৈছোঁ এই মুহূৰ্ততো ক'ম যে এক সঠিক তদন্তৰ কিন্তু এই মুহূৰ্তত প্ৰয়োজন আছে। আৰু যি ডি এন এন এ নামৰ যিটো উগ্ৰপন্থী সংগঠন, সেই সংগঠনটোৱে প্ৰথমবাৰৰ কাৰণে এইবাৰ 75তম যি স্বাধীনতা দিৱস, সেই স্বাধীনতা দিৱস বৰ্জন কৰিবৰ কাৰণে 14 আগষ্ট দিনাখন তেওঁলোকে আহ্বান জনাইছিলে ডিমা হাছাও জিলাৰ লগতে পশ্চিম কাৰ্বি আংলং জিলাত। আৰু আৰক্ষীৰ কিন্তু সেই মুহূৰ্ততেই সষ্টম হ'ব লাগিছিলে, বা আৰক্ষীৰ হাতত কালি ঘটনাটোৰ কিবা ইনপুট আছিল নে নাই সেই কথা এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই, যিহেতু আৰক্ষীয়ে মুখ খোলা নাই। আমি কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আচলতে কিয় এনেকুৱা ঘটনা সংঘটিত হ'ল, তেওঁলোকৰ হাতত কিয় খবৰ নাছিলে, বা দুৱেংমুখ আৰক্ষী থানাৰ পৰা মাত্ৰ কেইকিলোমিটাৰমান নিলগত এনেধৰণৰ এটা ঘটনা সংঘটিত হ'ল। যিখিনি স্থান ইতিমধ্যে আমি পৰিৱেশটো দেখাইছোঁ, মই পুনৰ লক্ষ্য যদি দেখাবৰ কাৰণে অনুৰোধ জনাম যে এই স্থানত একাংশ ব্যৱসায়িক প্ৰতিষ্ঠান আছে আৰু ব্যৱসায়িক প্ৰতিষ্ঠান যিহেতু 6 বজাৰ পিছত বন্ধ হৈ যায় সেইটো বাৰু ধৰি ল'ব পাৰি, কিন্তু ইয়াত একাংশ কাষত একাংশ লোক আছে, একাংশ ইয়াত ঘৰ আছে, সেই ঘৰত তাৰ বাসিন্দাসকল আছিলে আৰু তেওঁলোকেও এই ঘটনাৰ কালি যিটো দুৰ্ভাগ্যজনক ঘটনা, যিটো ঘটনাৰ তেওঁলোক সাক্ষী হৈ ৰৈছিলে আৰু তেওঁলোকে এই মুহূৰ্তত কিন্তু ভয়ত কম্পমান হৈ আছে, তেওঁলোক আতংকিত হৈ আছে। মই পুনৰ কৈছোঁ যে ইয়াৰ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান, সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আজি পুৱাৰ ভাগৰ পৰা স্বতঃস্ফূৰ্তভাৱে কিন্তু বন্ধ হৈ আছে আৰু তাক লৈ পেলাই আৰক্ষীয়ে এই ঘটনাটো কেনেধৰণে তদন্ত কৰে বা তেওঁলোকে সেই তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে কেনেধৰণে আগবঢ়াই নিয়ে তাক লৈ পেলাই কিন্তু এই মুহূৰ্তত তেওঁলোকে আলোচনাত মিলিত হৈ থকা দেখা পোৱা গৈছে। আৰু আই জি পি যিগৰাকী বিষয়া এই মুহূৰ্তত ইয়াত উপস্থিত হৈছে, তেওঁ ইতিমধ্যে আৰক্ষী অধীক্ষকৰ লগত কথা পাতিছে আৰু যিগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক আছে তেওঁলোকৰ লগত কথা পাতিছে, আৰু ইয়াৰ পূৰ্বে তেওঁ দুৱেংমুখ আৰক্ষী থানাত তেওঁ সোমাইছিল আৰু তাৰ পৰা পোনে পোনে তেওঁ ইয়ালৈ আহিছিলে। আৰু এই মুহূৰ্তত সংবাদ মাধ্যমৰ পৰা তেওঁলোক কিছু আঁতৰিব বিচাৰিছে, গাড়ী চেপত এই মুহূৰ্তত তেওঁলোকে সোমাইছে আৰু তেনেধৰণে তেওঁলোকে কথা পাতিবৰ কাৰণে চেষ্টা কৰিছে, কিন্তু তেওঁলোকৰ ভাষ্য আমি ল'ম ভাস্কৰ, আমি পুনৰ কৈছোঁ যে তেওঁলোকৰ ভাষ্য আমি সংগ্ৰহ কৰিম আৰু তেওঁলোকৰ পৰা আমি জানিব লাগিব আৰু জানিব ৰাইজেও জানিব বিচাৰিব আচলতে কিয় এনেধৰণৰ ঘটনা সংঘটিত হ'ল। আৰু যিখন কয়লাভৰ্তি ট্ৰাক, সেই ট্ৰাকখনত এই মুহূৰ্তত অগ্নিনিৰ্বাপক বাহিনীয়ে তেওঁলোকে পানী মৰা পৰিলক্ষিত হৈছে। আৰু এই যিটো ডালমিয়ালৈ যিসমূহ ক্লিংকাৰ আৰু কয়লা সৰবৰাহ হয়, বিশেষকৈ ক্লিংকাৰসমূহ যিটো সামগ্ৰী, সেই সামগ্ৰী উমৰাংচুৰ পৰা যায় আৰু উমৰাংচুত ডালমিয়াৰ যিটো কোম্পানী আছিলে তাৰ পৰা কিন্তু এই মুহূৰ্তত যিসমূহ গাড়ী, যিসমূহ ট্ৰাক কিছু মুহূৰ্তলৈকে সেই ট্ৰাকসমূহ শাৰী পাতি পেলাই এই পথেৰে তেওঁলোকে আৰক্ষীয়ে পাৰ কৰা পৰিলক্ষিত হৈছিলে। আৰক্ষীও কিন্তু এই মুহূৰ্তত তেওঁলোকে ৰিস্ক ল'ব বিচৰা নাই, যিহেতু যিটো নভবা নিচিন্তা এটা ঘটনা সংঘটিত হৈ গ'ল, সেই ঘটনা তেওঁলোকে পুনৰবাৰ তেওঁলোকে ৰিস্ক ল'ব বিচৰা নাই। মোৰ সতীৰ্থ দোলেন আছে, মই দোলেনৰ পৰাও কিছু কথা পাতিম যে আচলতে আমি পুৱাৰ পৰা ইয়াত আছোঁ, আৰক্ষী থানাৰ পৰা মাত্ৰ কেই কিলোমিটাৰ নিলগৰ অতি জঘন্য ঘটনা সংঘটিত হ'ল, এই মুহূৰ্তত কিন্তু ডিমা হাছাও পুনৰ অশান্ত হৈছে। নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে সৌ সিদিনাখনলৈকে শান্তিপ্ৰিয় ডিমা হাছাও যিখন পাৰ্বত্য জিলাখন, হঠাৎ কিন্তু দেখা পোৱা গৈছে যে কালিৰ যি ঘটনা সংঘটিত হ'ল আৰু সেই ঘটনা সংঘটিত হোৱাৰ পিছত সমগ্ৰ যি অঞ্চল তথা কাৰ্বি আংলং পৰ্যন্ত কিন্তু এটা আতংকিত হৈ গৈছে। আৰু দেখা পোৱা গৈছে যে যদি আপুনি চাই যে ইয়াৰ ঘটনাস্থলীৰ পৰা যিখন থানা দুৱেংমুখ থানা তেনেই ওচৰতে আৰু আমাৰ যি তথ্য আছে সেই তথ্যৰ ভিত্তিত আমি এটা খবৰ লাভ কৰিছিলোঁ যে আৰক্ষীৰ হাতত তথ্য আছিল, খবৰ আছিল আৰু সেই খবৰ থকাৰ পিছতো কিন্তু আৰক্ষীয়ে যদি ইচ্ছা কৰা হ'লে সেই ৰোধ কৰিব পাৰিলে, সাহস নকৰিলে আৰক্ষীয়ে, সঁচা অৰ্থত ক'বলৈ গ'লে সাহস নকৰিলে। যিটো উগ্ৰপন্থী সংগঠন তেওঁলোকে AK-47 লৈ পেলাই 50 জাৰ ওপৰত ইয়াত গুলি ফুটালে, হয়তো ক'ৰবাত নহয় ক'ৰবাত আৰক্ষীয়ে ভয় খালে আৰু যাৰ বাবে তেওঁলোকে আহিব নিবিচাৰিলে, কিন্তু এই মুহূৰ্তত আৰক্ষী সষ্টম, এই মুহূৰ্তত কিন্তু আৰক্ষী সষ্টম আৰু তেওঁলোকে এই মুহূৰ্তত আই জি পি ইয়াত আহিছে, আৰক্ষী অধীক্ষক আছে, অতিৰিক্ত আৰক্ষী অধীক্ষক আছে, এই মুহূৰ্তত তেওঁলোক সষ্টম হৈছে। আৰু যিখন কয়লাভৰ্তি ট্ৰাক কালি জ্বলাই দিয়া হৈছিলে, কয়লাসমূহ এই মুহূৰ্তত পুৱাৰ ভাগৰ পৰা জ্বলি আছিলে আৰু অগ্নিনিৰ্বাপক বাহিনীয়ে এই মুহূৰ্তত তাত পানী মাৰি পেলাই জ্বলন্ত যি জুই সেই জুই নুমুৱাবৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰা দেখা পোৱা গৈছে। আৰু যথেষ্ট এক স্পৰ্শকাতৰ এই অঞ্চলটো এই মুহূৰ্তত দেখা পোৱা গৈছে যে এই গাড়ীখনৰ ডালাখন আমি পূৰ্বতেও দেখাইছোঁ যে যিকোনো মুহূৰ্তত ভাগি যাব পাৰে বা জ্বলি
যোৱাৰ সম্ভাৱনা আছে তাৰ পৰা যাতে ইয়াৰ পথচাৰীসমূহক বচাব পাৰে তাৰ প্ৰয়াস এই মুহূৰ্তত আৰক্ষীয়ে কৰা দেখা পোৱা গৈছে। এই মুহূৰ্তত পানী মাৰি আছে, পানী ছটিয়াই থকা আমি দেখিছোঁ। কিন্তু আৰক্ষী যিগৰাকী শীৰ্ষ পৰ্যায়ৰ আই জি পি পৰ্যায়ৰ যিগৰাকী বিষয়া এই মুহূৰ্তত উপস্থিত আছে তেওঁ সংবাদ মাধ্যমৰ আগত এই মুহূৰ্তলৈকে কোনো ভাষ্য প্ৰদান কৰা নাই। সংবাদ মাধ্যমৰ পৰা এই মুহূৰ্তলৈকে তেওঁ আঁতৰি আছে তদন্তৰ খাতিৰত। হয়তো কিছু মুহূৰ্তৰ পিছত তেওঁ সংবাদ মাধ্যমৰ আগত সম্বোধন কৰিব, কিন্তু আমি পৰিৱেশটো এই মুহূৰ্তত দেখাইছোঁ। আৰু মই পুনৰ কৈছোঁ যে দৈয়াংমুখ আৰক্ষী থানাৰ পৰা মাত্ৰ কেইকিলোমিটাৰ নিলগতে এই যিটো জঘন্য ঘটনা, সেই ঘটনা কিন্তু সংঘটিত হ'ল। আৰক্ষী সেই মুহূৰ্তত ইয়াত উপস্থিত হ'ল, বহুত পলমকৈ উপস্থিত হোৱা বুলি ইতিমধ্যে স্থানীয় লোকে কেইবাজনো ভাষ্য আমাৰ আগত ৰাখিছে।